কংগ্ৰেচুলেচন্স বুলি কোৱা আকৌ কোৱা আকৌ জানো তোমাৰ মই কংগ্ৰেচুলেচন্স বুলি কওক চুমা দেখাই দিয়ক চুমা দেখাই দিয়ক চুমা দেখাই দিয়ক মোৰ মতে এইফালে নিচা তেওঁ মানে কাপোৰ বৈ তেওঁ ছাগলী পুহি হাঁহ পুহি তেওঁ ফিজ জমা কৰিছে বহুত দূৰ যাব লাগিব আগবাঢ়ি জীৱনটো আৰম্ভণি বুলিয়ে ধৰিছোঁ এয়া তোমাৰ আৰম্ভণি তুমি আৰু বহুত কিবা কৰিব পাৰিবা তোমাৰ ভিতৰত পটেঞ্চিয়েলিটি আছে হেল্ল' এভৰিৱান নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল আশা কৰোঁ আপোনালোক সকলো ভালে আছে আমাৰো বৰ্তমান ভালেই আৰু আজিৰ ভিডিঅ'টো টাইটেল আৰু থাম্বনেইল চাই আপোনালোকে ইতিমধ্যে চাগে গম পাইছে যে কি হ'বলৈ গৈ আছে হয় আপোনালোকক জনাবলৈ পাই বহুত বেছি সুখী যে আমাৰ পেহীৰ ল'ৰাটোৱে মানে মোৰ একমাত্ৰ পেহীৰ ল'ৰাটোৱে এইবাৰ সদ্যঘোষিত APSC পৰীক্ষাত শিক্ষাৰ্থীৰে উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে সেই গতিকে মানে পৰিয়ালৰ সকলো মানুহ আজি লগ খাই তাক শুভেচ্ছা দিবলৈ আমি ইয়াৰ পেহীহঁতৰ ঘৰত গোট খাইছোঁ গতিকে ভিডিঅ'টো দেৰি নকৰি আৰম্ভ কৰি দিওঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব তেনেহ'লে আহক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ ধুনীয়া লাগিছে দেই উঠিলানি মা আৰু খুৰীয়ে চাবলৈ মই ঢেৰ মানুহ হ'লে নাৰ্ভাছ হৈ যাওঁ ভিডিঅ' কৰিবলৈ মোক কি হ'ব বাৰু ঘৰ মানুহখিনি আগতে যাব বেলেগ মানুহ হ'লে বেলেগে কথা আৰু এয়াই হৈছে আমাৰ দেহাৰ জানটো মামা আৰু মোৰ পেহী ল'ৰা গৌৰৱ বৰগোহাঁই আৰু সকলোৱে তাক আশীৰ্বাদ কৰিব আৰু সঁচাকৈ গৌৰৱে গৌৰৱ কঢ়িয়াই আনিলে আপোনালোক সকলোৱে তাৰ ভৱিষ্যত যাতে ভাল হওক সি যাতে আৰু সফলতাৰে জীৱনত আগবাঢ়ি যাব পাৰে তাৰ বাবে আশীৰ্বাদ কৰিব তুমি খাবা মিঠাই খাবা তই আনি দিছোঁ নোখোৱা কিয় এটা ধৰি লোৱা পৰিব নহ'লে আপোনালোকৰ ল'ৰাটোৱে হেৰি নাখাওঁ বুলি ক'লে মিঠাই নাখাওঁ বুলি ক'লে পোৱালিটো মিঠাই খাবলৈ মাতিছিলোঁ আৰু আজিৰ ভিডিঅ'টোত আপোনালোকে যিমানখিনি মানুহ দেখিব সকলোখিনি আমাৰ ঘৰৰে মানুহ এইফালে দাই দদৌ আইতা পেহী মমা গোটেইখিনি লগ খাইছোঁ আহিলে ভাল চবকে ভিডিঅ' কৰিছোঁ দেই মোৰ নামটো পেহী পেহীটো দেখিয়ে লাগে মোৰ ভিডিঅ' আহিলে দেখা দিয়ে বাৰু সেইটো সম্বৰ্ণা অনুষ্ঠান দেখাবই লাগিব তাহলে কামত এতিয়া ব্যস্ত হৈ আছে হয়নে তই বোলো চাহ খাই লওঁ আমিও ক'লে ঐ এই চিৰিত ওলাই যাবগে ভিডিঅ' কৰি থৈছোঁ মম কৰি দিয়ক কৈ দিয়া মম কৰি দিয়ক কৈ দিয়া ভিডিঅ' কৰি থৈছোঁ মই গৈ চাপে টেপা মাৰি ধৰিছোঁ চোৱা হাই বুলি কোৱা হাই কোৱা আকৌ হাঁহি আছে তে কি কি দিয়া আকৌ দিয়া আকৌ দিয়া আকৌ হাঁহি আছে তাই কি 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 মই এটা চেণ্ডেলযোৰ পিন্ধি থাকক গম পাইছেনে অঁ একো নহয় আজি ভিতৰতে পিন্ধা উপায় নাই আহিলে হেৰি কি বুলি কয় ঠাণ্ডা যে বেমাৰ হ'ব চেণ্ডেলযোৰ পিন্ধা চেণ্ডেলযোৰ পিন্ধা অঁ আপুনিও পিন্ধক ভিডিঅ' কৰি দিছোঁ হৈ গ'ল ধুনীয়া লাগিছে একো নাই পিন্ধাইছে আকৌ নাতিয়েক অঁ অঁ চুমা দেখাই দিয়ক চুমা দেখাই দিয়ক চুমা দেখাই দিয়ক মোৰ মতে অঁ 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 দে খাই বুলি দিয়ক খেলো বুলি কৈ দিয়ক এইবোলে পেহা দাই চব কৈ ৰখা কিবা এখা কেলে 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 গোট খাইছে বুলি কৈ দিয়ক ফুৰ্তি কৰ বুলি ন চবে এইফালে নিচা অঁ মই কৈ দিছোঁ সেইকাৰণে আৰু
বনাই আছে আমার মাছ মাছ ফ্রাই হয়ে আছে। হাঁহ আপনার দেখাই দিছো অকমান ন, আয়তা ভাগত এটো পড়ে আপনি এই বস্তু ভালকে জানে আকাণে ভালে আছে কম অ বতৰ এনেকুৱা, আমাৰ ঘৰতো এটা আছে পাই এনেকুৱা টাইপ হয় চিষ্টেমটো এনেকুৱা হ'ল। ইমান কিউট লাগিছে ন ফোনটো অকণমান ফটো মাৰিলো তই দিয়া কিউট লাগিছে। এইফালে চাহ দিয়া বোৱা একো ধৰ না সবে ধুনীয়াকে আছে আজি পৰিয়ালৰ সকলোৰে মনত বহুত আনন্দ যিহেতু পৰিয়ালৰ প্ৰথমজন ল'ৰা যি APSC পৰীক্ষা পাছ কৰিছে আৰু পেহা ঢুকাৰ পাছতো সি আৰু পেহীয়ে মানে নিজৰ মনোবল নাভাঙি যে ইমানখিনি কষ্ট কৰিছে কৰি পেলাই আজি এই পৰীক্ষাটোত এটা ভাল ফলাফল পাবলৈ সক্ষম হৈছে সেইকাৰণে আচলতে আমি সঁচাকৈ বহুত ভাল পাইছোঁ। ইমানখিনি যোগাৰ কৰিছে মই বহুত ভাল পাইছোঁ বহুত সুখী, কিন্তু মই নিজকে মানে এই মই ইমানখিনি যোগ্য বুলি মই এতিয়া নিজকে ভবা নাই। কাৰণ কেলৈ কাৰণটো মই কৈছোঁ, কাৰণ মই যিটো আজি হৈছে যিটো মানে মই যিটো হ'ব পাৰিছোঁ সেইটো আচলতে মোৰ উপলব্ধি নহয়। আচলতে মই যদি কওঁ যে মই সফলো বুলি সেইটো বৰ ভুল কৰা মানে বহুত ভুল হ'ব। আচলতে আজি যদি কোনোবা ইয়াত সফল হৈছে ইয়াত মোৰ মাহে হওক সফল হৈছে আজি, কাৰণ যিটো পৰিৱেশৰ পৰা মানে আহি তেওঁ এইটো সপোন দেখিছিল যেতিয়া মানে মোক পঢ়াবলৈ ইমান কষ্ট হৈছিল ৰাতি ৰাতি তেওঁ মানে কাপোৰ বৈ তেওঁ ছাগলী পুহি হাঁহ পুহি তেওঁ মোক ফিজ জমা কৰিছিল। আমাৰ নিচিনা মানুহে কষ্ট কৰিবলৈ সিমানখিনি মানে সিমানখিনি কষ্ট কৰিবলৈ সৌভাগ্য নাপায়, সেইখিনি সৌভাগ্য মোক মায়ে দিছে। সেইকাৰণে আজি যদি সফল হৈছে মোৰ মা সফল হৈছে মোৰ দেউতা সফল হৈছে মই সফল হ'ব নালাগে, মই বিচাৰিম যে এইখিনি মোৰ মাৰ হাতত গতাই দিয়ক, মোক নেলাগে মই সফল হোৱা নাই আজি মোৰ মা দেউতা সফল হৈছে, মই বিচাৰিম যে তেওঁ গতাই দিয়ক এইখিনি, তেওঁ আচল অধিকাৰী এইখিনি মই নহয়। আচলতে মই মাত্ৰ বাহকহে, তেওঁ যিখিনি কৰিছে সেইখিনি মই মাত্ৰ বাহক হৈছোঁ, এইখিনি তেওঁৰ আজি উপলব্ধি তেওঁৰ আজি এইখিনি সফলতা আছিল সেইষাৰে ক'ম মই, কাৰণ মই বিচাৰিছোঁ এইখিনি তেওঁৰ হাততহে আচলতে ক'ম। তোমাৰ মনোভাৱটো মানে আমাৰ আমিও আৱেগিক হৈ পৰিলোঁ অসমৰ কাৰণে। আচলতে এয়া আমি তুমি যদি কৈ দিয়া মই এইখিনি যোগ্য তেতিয়াহ'লে সেইটোতো ভুলেই হ'ব, কিন্তু আমি কৈছোঁ সেইটো কথা, আমাৰ ভাৱটোক তুমি বাধা দিব নোৱাৰা প্ৰথম কথা, আৰু এইখিনি আমি কৰা আমি মানে কি জানা তোমাক বাদ দি তোমাৰ মাও আছে এইটোত জড়িত। আজি যে আমি তোমাক এই সম্বৰ্ধনাটো জনাবলৈ লৈছোঁ তুমি যে আমাক এই সুযোগটো দিছা তোমাৰ মাক দিছা এইটো মানে সেই উদ্দেশ্যতে আমি উপস্থিত হৈছোঁ। এইটো নহয় যে মানে তুমি ভাবি ল'বা যে মই মানে একদম এইখিনি যোগ্যই মই পাব লাগিব, আৰু এই ভাৱটো তোমাৰ মনত সদায় থাকিব লাগিব, বহুত দূৰ যাব লাগিব আগবাঢ়ি, জীৱনটো এয়া আৰম্ভণি বুলিয়েই ধৰিছোঁ, এয়া তোমাৰ আৰম্ভণি, তুমি আৰু বহুত কিবা কৰিব পাৰিবা, তোমাৰ ভিতৰত পটেঞ্চিয়েলিটি আছে তুমি কৰিব পাৰিবা। আৰু আজিৰ এই যিটো অনুষ্ঠান এই অনুষ্ঠানটো একচুৱেলি তোমাৰ মাকে লৈ গোটেই পৰিয়ালটোক তুমি যে এটা সুযোগ দিলা এনেকৈ আমি লগ হৈ আজি তোমাক তোমাক লৈ আমি গৌৰৱ কৰিবৰ কাৰণে যে আমি এনেকৈ উপস্থিত হৈ লগ হ'ব পাৰিম সেই যে সুযোগটো দিছা সেইকাৰণে আমি ইয়াত উপস্থিত হৈছোঁ। আৰু আমি সঁচাকৈ গোটেই মইতো বাৰু গোটেই পৰিয়ালটোৰ মানুহখিনি আমি সঁচাকৈ মানে সৌভাগ্যশালী অনুভৱ কৰিছোঁ
মূর পরিয়ালতো নাই যেটু পর্যায়ত গিয়ে তুমি আজ উপস্থিত হয়েছা মূর পরিয়ালত নাই আর আহিব তোমাক দেখি রাস্তা কোনোবা এজন তো রাস্তা খুলিব লাগিব নয় তুমি আমার রাস্তা খুলিছা আমার তোমার পিছর প্রজন্মর রাস্তা খুলি দিছা কেনেকে আগবাহিব লাগিব বলি আমি ঘপককে কাগজ মই কেনেকে প্রিপেয়ার করিম কিন্তু ফসিল আমার গৌরব গোসাই এই অঞ্চল যে নাম যেনেকা তেনেকে এটা গৌরব রাখিছে লাখো অঞ্চলকে আদি করে চৰাইদেউ ডিস্ট্রিক্টে করে আমার যে বিহুয়া দুদুল নাতি পরিয়ালের নহয় আমি যদি সম্বর্ধনা জানাব লৈছো যে আমি এই বিহুয়া পরিয়ালের আজি প্রথম এই লোকসভা আয়োগের মানে লোকসভা আয়োগের উদ্যোগ হচ্ছে আমি সবসময় খুব গৌরবিত আর এই গৌরব অকল আমায় নহয় আমার পরিয়ালের লগতে এই ঘরখনের লগতে আর আমার জিলাখনের আদি করে এই গাঁওখন জিলাখন সকল একটা গৌরব করে আনছে খুব সুন্দরভাবে প্রিপারেশন করে আসছিল আর 20 তারিখে আসলে তার ফাইনাল মেন্স পরীক্ষা এবার আমি প্রিলিমিনারি পাস করেছিলেন আর মেন্সের কারণে খুব দুর্গা করে থাকুতে দেওয়া হঠাৎ এই ঘটনাটা ঘটি গেল তারপরে গোটে পরিয়ালটা যথেষ্ট ডাউন করে ফেলে তথাপিতো এই তাক বুঝাইছিল এখাই কথা যা গোল তোর ভবিষ্যৎ আছে আর মাকও বুঝাইছো এইবার চিন্তা করে না থাকিল খালি নিজের যে কর্ম সে করে যা আর লক্ষ্য উপনীত হবর কারণে চিন্তা কর আর সেই পথাঠায় বা সেই পুত্রে সেই ধরনের আগবাড়ি যার কারণে আজি সফল রাস্তাটা পালে কিন্তু তার কষ্ট আর তার ধৈর্য দেখি মানে অধৈর্য হয়ে যাব মাক কম ই ইমান কষ্ট করেছে ইমান কষ্ট করেছে পাইবকে নাই নাই লাই দিম বলে কে ঠিক আছে মানে দুবার তিনবার যুগ যুগে তাক এক্সাম দিবলে নিছো নিছো ডিস্ট্রিক্টর মাজে তারপরে যেটা আমি লগ হোম সেটা জাস্ট সাকসেসও কইনটা ডিসকাস করো আমি কোনো ভয় কথা না পাতি আর প্রতিটি সাকসেসের মূলতে কি লাগে বেকত একটা গাইডলাইন লাগে আর মূল ভন্টি একমাত্র ভন্টি একমাত্র পুত্র গৌরবে সঁচাকে পরিয়ালটোর লগতে নিজের ঘরখনের লগতে গাঁওখন সকলোই গৌরব কঢ়িয়াই আনছে আজি মোৰ দুখ লাগিছে দেউতাক ঢুকা হলে কিমান আনন্দ কৰিছে দেউতাকে তাক লৈ বহুত গৌরব মোক কয় ই এবাব এবাব হেৰি পাছ কৰিলে সি যেনেকে পঢ়িছে সি ৰিজাল্টটো দিয়াৰ দিনাখন মোৰ সকলো দেউতাৰ লগত মন ফুৰিছে যি নন্তী তাই মহিলা হবলৈ পিছত এটা এক্সট্ৰা চিন্তা আহিল মহিলা তাই যি কষ্টৰে ল'ৰাটোক যোগাৰ দিয়ে তাই সকলো কথা ঘৰত কয়তো এইটো তোমালোকৰ আনন্দতে মোৰ চৌপানী ওলাইছে আজি কিন্তু পৰিয়ালৰ কাৰণে এটা খুব আদৰ্শ হৈছে আমাৰ বহুত উঠি অহা প্ৰজন্ম আছে আমাৰ পৰিয়ালত তেওঁলোকে যাতে এইটো ৰাস্তাই আহি আৰু ভাল ৰিজাল্ট কৰিব পাৰে আমাক আৰু গৌৰৱান্বিত কৰিব পাৰে আমাৰ পৰিয়ালটো আৰু সবল কৰিব পাৰে আৰু ই হ'ল আমাৰ পথ প্ৰদৰ্শক পথটো দেখুৱাই দিছে যে কৰিব নোৱাৰা কাম একো নাই কিন্তু এনেকুৱা এটা কনজাষ্টেড পৰিয়ালৰ পৰা গৈ এনেকুৱা জেগাৰ পৰা গৈ যদি কৰিব পাৰে তাৰ মাজতে জীৱনত কিমান কি হেৰি হৈছে তাৰ মাজতে যদি ছাকচেছ হ'ব পাৰিলে গতিকে নিচাই গেছে আৰু মই যথেষ্ট গৌৰৱান্বিত হৈছোঁ আৰু আগন্তুক সি ক'ব বিচাৰিছে যে এইটোৱে মোৰ লক্ষ্য নহয় মানে যিটো হ'ল ইয়াতে মই সন্তুষ্ট নহয় সেইদিনাখন মই কথা শুনোতে সি এটাই কৈছে যে নহয় এইটো মই জাষ্ট ওলালোঁ ইয়াৰ পৰা গতিকে মোৰ আৰু এইম আছে আৰু কৰিবহি আৰু মোৰ আশা আছে সি দেখুৱাব একো নাই আকৌ ন মোক ফোন কৰি দিলোঁ আপনি পাবেন।
কিবা অনুষ্ঠান আছে বলে অনুষ্ঠানত গৈছে অকমান দেরি হওয়া দেখি মাকে এতিয়াও ফোন করে কে নাও নাকি তোরে মোক দীপালিয়ে কইছে কথাটো সেই টানটো মাতিয়ে কেউ এড়িয়ে দিব নালাগে মানে মই যেটা দীপালি মুখে কথা কইছে মানে মানে ফিল করছি যে এই লড়াটো কেউ ইমান ভালো হয়ে আছে তার বুড়ি মানুষগুলো কি আছে এগারি মানে লড়া যিমানেই ডাঙর হয়ে যাওক এতালে পিতৃ মাতৃ থাকে নয় পিতৃ মাতৃ অনুভব করা তো লড়াক কব লাগে লড়া যিমানেই জ্ঞানী হোক ডাঙর সাইন্টিস্ট হোক লাগে পিতৃ মাতৃ যদি অনুভব হয়েছে না ই আর গাবে হব দে এনেকে থাকলে এই প্রকাশ করব লাগে এই ভাবিলে অনলাইনে বহুত জানি গল ইয়ার কারণে মানে কি কব মা অভিজ্ঞতাটা বহু ডাঙর বস্তু আর মাতৃর অভিজ্ঞতার পুত্র বিতরণে শাসন করলে আপনাদেরকে সকলে জানা দরকার এই কথা পিতৃ মানে কি জানা পিতৃর সন্তানের বন্ধুর লেখা সম্পর্ক হয় মোর এটা মোর বেতার মোট ফ্রেন্ড মো তার মানে ফ্রেন্ড আর তার যে মানে মো মাক নথকা পিছন মোক যে কই দিব ঠিক আছে কিন্তু মাকর মানে সেই বস্তু মাক সঙ্গে পিতা বাপেক চকিদার হে আসল ঈশ্বর হয়েছে সন্তানের কারণে মাতৃ আর সেই মাতৃয়ে এই সেইটো যদি অস্বীকার করে দিয়ে এই যে বাইরে যে টানি থাকলে তাক চাকরি এটা পড়ার পিছতো যে বাইদেউ এই নিদিলে মানুহ এটা বেয়া হবলে বয়সৰ কথা নাই আগতে বহুত বয়সত গৈ মানুহ বেয়া হয় মানুহ 55তো বেয়া বস্তু আদতত গৈ পেলাই 55ৰ পৰা বেয়া হৈ পেলাইও 60ত অৰ্ধপত্নে যোৱা মানুহ আমি মোৰ অভিজ্ঞতা জীৱনৰ পৰা দেখিছোঁ এই টানটো যে পিতৃ মাতৃয়ে মানে এনেকৈ মাকসকলে মানে সাৱধান হ'ব সদায় কেতিয়াও ল'ৰা যিমানেই ডাঙৰ মানুহ হৈ যাওক লাগে কিবা যদি চকুত পৰিছে তেতিয়া টান এই বাইদেউ লিখাকে বাইদেউ ভাবিছে যে নাই দেৰি হৈছে ইমান দেৰি হৈছে নহয় তাক পঢ়িবলৈ আছে বাইরে সেই টানটোর কারণে সি কেঁচা গৈছো গৈছো মই গৈছো ৰব আর সিও তেনেকুৱা পুত্র আমি মানে তার বিষয়ে কৈ ক'ব নোৱাৰি সি যিখিনি যিটো পথ গচকি আজি এই মিশন পথত মানে ভৰি দিছে সি সেইটো বহুতে মানে সোণৰ চামুচেৰে খাই খাই সোণৰ দলিচাক তুলকুৱে জীৱনত আগবঢ়াই নিয়ে আর বহুতে একদম পথাৰৰ পৰা আহি সোণত পুখুৰী দিয়া লেখিয়া হয় আর ই সেইখিনিৰ কাৰণে বহুত কষ্ট কৰিলে কিমান কষ্ট কৰিছে ল'ৰা ছোৱালীখিনি বুজা দৰকাৰ গৌরব কঢ়িয়াই আনার বাবে আমি অতিশয় আনন্দিত তোমার এই বিরল কৃতিত্বত আমার পরিয়াল আমার সমূহ পরিয়াল আর অঞ্চলটির উঠি অহা আমার বাহর জনক মা জানে স্বাস্থ্য ভাল নয় মানে গাড়ি মটরে পটকে যে আহিব নোৱাৰে মায়ে মরম দি পঠিয়েছে মাং দিয়া
ভাত খাবলৈ বহিছে আৰু সকলো এফালে। এতিয়া ছেকেণ্ড টিপটো খোৱাৰ, এটিপ খাই গ'ল, এতিয়া আমি আৰু আমাৰ পেহীয়ে ভাত দি আছে, অ ভাজি দিছে সৌ পেহী, হা সৌ পেহী বুলি চাই দিয়ক, ই দেচাই দেখিছা ভিডিঅ' কৰি আছে যে কোনে কোনে খাবলৈ বাকী আছে সব আহিব। এইফালে দাইহেঁতি শেহতীয়াকৈ খাব লৈছে আৰু, মানে ৰান্ধনী যিহেতু ৰান্ধনী মানুহ। এইফালে সৌ পেহা দোকানত আছে, লাষ্ট আছে নাই বস্তু লাষ্টত, যেতিয়া উপায় নাই হাঁহে কোমোৰাই ৰান্ধনীৰ কথা চিন্তা নকৰিলে, হাঁহে কোমোৰাই খা দিয়া কোমোৰা আৰু হেৰিয়কে হৈ গ'ল আৰু। এতিয়া আমি যাওঁগে যিহেতু মানে অনুষ্ঠান খতম, সেইফালে মানুহো গ'ল চব, যাওঁগে আৰু। বাই বাই। এইফালে এতিয়া চব ঘৰা ঘৰি হ'ব লৈছে আৰু, এইফালে আকৌ এইফালে ঘৰ ঘৰা ঘৰি নহয় মানে হেৰিয়লৈ যায়, গাঁৱলৈ যায় আৰু। এতিয়া সম্বৰ্ধনা অনুষ্ঠান আছে যে তাত। বাই বাই। অ'কে হেয়া গাই, হেয়া হেইফালে, হেয়া হেয়া হেইফালে, হেয়া মোবাইলটো থৈছো, মোবাইলটো নিছো, মই হেই খালো বোলে ফাইনেলি যাবলে ওলালো আৰু। এইফালে দেউতা গাড়ীত উঠিলেগে গৈ পেলাই, মা আছে যিহেতু কাম অলপমান আছে ন, এইফালে মা খুৰী থাকিব, আজি খুৰী থাকিব, আইতা থাকিব, এইফালে এইফালে মা আছে, এইফালে আইতা ইয়াত দেখিছে ন, এইফালে কামত লাগি আছে পুৰা। আৰু যিহেতু মানে পেহীও এতিয়া সম্বৰ্ধনা তালৈ গ'লগৈ ন, তাত গাঁৱত মাতিছে যে পেহীয়ে যাওঁতে তাত গ'লগৈ, সেইটো কথা। আৰু যাওঁগৈ, চাওঁ উঠিব দিয়া মোক অকণমান চাইড দিয়া।